নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা কংগ্ৰেছৰ পৰা পদত্যাগ ৰাণা গোস্বামী এ আই চি চিলৈ প্ৰেৰণ পদত্যাগ পত্ৰ ৰাণা গোস্বামী প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ ৰাণা গোস্বামী ৰাণা গোস্বামীয়ে যে বিজেপিলৈ যাব সেইটো আজি কথা নহয় বুলি মন্তব্য মীৰা বৰঠাকুৰৰ কংগ্ৰেছত থাকি হিমন্ত বিশ্ব শৰ্মাক খবৰ দি থকাতকৈ ৰাণা গোস্বামী বিজেপিলৈ যোৱাটোৱেই মংগল বুলি কটাক্ষ কৰে মীৰা বৰঠাকুৰে ৰাণা গোস্বামী কটাক্ষ জ্যেষ্ঠ কংগ্ৰেছী নেত্ৰী প্ৰণতি ফুকনৰ প্ৰণতি ফুকনে কয় যে কংগ্ৰেছত থাকি খাই এতিয়া কংগ্ৰেছকে গালি পাৰিছে ৰাণা গোস্বামীয়ে ৰাণা গোস্বামীৰ কংগ্ৰেছ ত্যাগৰ পিছত দেৱব্ৰত শইকীয়াই কৰিছে প্ৰতিক্ৰিয়া ব্যক্তিগত কাৰণ নে দলীয় অসন্তুষ্টিৰ বাবে ৰাণা গোস্বামীয়ে দল এৰিছে সেইটো সংবাদ মে পাতি স্পষ্ট কৰিবলৈ বিচাৰে ৰাণা গোস্বামী আজি বিৰোধী ঐক্যমঞ্চ গুৰুত্বপূৰ্ণ বৈঠক বিয়লি 4 বজাত হোটেল লিলিত অনুষ্ঠিত হ'ব বৈঠক বৈঠকত থাকিব ভূপেন কুমাৰ বৰা দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইন অখিল গগৈ মনোৰঞ্জন তালুকদাৰে ল'ব অংশ কামৰূপৰ বাইহাটা চাৰিআলিত ভয়ংকৰ ঘটনা নিৰ্মীয়মান উৰণ সেতু এটা অংশ ভাঙি পৰাত এজন লোকৰ মৃত্যু হৈছে নিৰ্মল বিল নামৰ প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰি আছিল উৰণ সেতুখন মৃত লোকজনৰ নাম হৈছে ফলচান্দালি তলত ৰৈ থকা এখন ডাম্পাৰৰ ওপৰত পৰিছে বিম খহি পৰাৰ ফলত কথমপি ৰক্ষা পৰিল আন বহু যান বাহন ঘটনাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষী আৰু উত্তেজিত ৰাইজৰ মাজত হতাহতি ঘটনাস্থলীত চি আৰ পি এফ বাহিনী মোতায়েন কৰা হৈছে হিমাচলৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখৰ পদত্যাগ বিৰোধী দলপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰৰ কৰিছে এই দাবী ৰাজ্যসভা নিৰ্বাচনত হোৱা ক্ৰছ ভোটিঙে জোকাৰিছে হিমাচল প্ৰদেশ চৰকাৰ হিমাচল চৰকাৰে দাখিল কৰা বাজেট গৃহীত হ'বৰ বাবে এতিয়া ধনী ভোটৰ বিপৰীতে ভোটৰ দাবী কৰিছে বিৰোধী বিজেপিয়ে হিমাচল প্ৰদেশৰ মন্ত্ৰীয়ে পদত্যাগ কৰিলে ৰাজ্য মন্ত্ৰী বিক্ৰমাদিত্য সিঙে মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৱে মন্ত্ৰী বিধায়কক সন্মান নিদিয়াৰ অভিযোগ আনি পদত্যাগ কৰিছে মন্ত্ৰীগৰাকীয়ে হিমাচলত চলি থকা ৰাজনৈতিক বিশৃংখলতাৰ মাজতে প্ৰাক্তন মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰসহ বিজেপিৰ 15 জন বিধায়কক সদনৰ পৰা বহিষ্কাৰ কৰে অধ্যক্ষই গুজৰাটত 3,500 কিলোগ্ৰাম ড্ৰাগছ জব্দ কৰা হৈছে এন চি বি আৰু ভাৰতীয় নৌসেনাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ ৰাজস্থানৰ বিকানেৰত ভাৰত জাপান সৈন্যৰ যৌথ সামৰিক অনুশীলন ধৰ্ম গাৰ্ডিয়ান শীৰ্ষক অনুশীলনত আপৎকালীন সমৰ সাজ্জাৰ ওপৰত গুৰুত্ব প্ৰদান যৌতুকৰ বাবে বোৱাৰীকক অত্যাচাৰ চলাই লকাপথ সোমাইছে সাবিত্ৰী দাস নামৰ বৃদ্ধাগৰাকী বিয়াৰ পিছৰে পৰা বিগত 2 বছৰে বোৱাৰীকক বৰষা দাসৰ ওপৰত সাবিত্ৰী দাসে চলাইছিল অকথ্য মানসিক আৰু শাৰীৰিক নিৰ্যাতন যৌতুক দাবী কৰি বোৱাৰীকক বৰষা দাসৰ গাত গৰম পানী ঢালি দিয়ে শাহুৱেকে ঘটনাত বৰষা দাসৰ লগতে আহত হয় চমহীয়া শিশুটো হাম হস্পিটেলত অঘটন চিকিৎসা কৰিবলৈ অহা দম্পতীক নিচাযুক্ত দ্ৰব্য খুৱাই অচেতন কৰোৱাৰ ঘটনা কুলচুমা বেগম আৰু গুলজাৰ হুছেইন নামৰ দম্পতীক শীতল পানীত মিলাই দিছিল নিচাযুক্ত দ্ৰব্য বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ বিগ 5 পৰ্যটন কাজিৰঙালৈ অহা প্ৰতিজন পৰ্যটকৰ এতিয়া সৌভাগ্য হৈছে বিগ 5 দৰ্শনৰ দেশ বিদেশৰ বিভিন্ন ঠাইৰ পৰা কাজিৰঙালৈ অহা প্ৰতিজন পৰ্যটকৰে আশা থাকে বিগ 5 দৰ্শনৰ কাজিৰঙা মুকলি পৰিৱেশত গড় হাতী বঁহ বাঘ দল হৰিণাৰ বিচৰণ আপ্লুত কৰিছে এতিয়া পৰ্যটকক সমান্তৰালকৈ উদ্যানখনত বৃদ্ধি পাইছে বন্যজন্তুৰ সংখ্যা মৰিগাঁৱৰ বেলাগুৰিৰ জালনোটসহ আৰক্ষী জালত পৰিছে 2টা সৰবৰাহকাৰী আৰক্ষীয়ে গোপন সূত্ৰৰ খবৰৰ ভিত্তিত খেদি খেদি হাঁহচৰা অঞ্চলৰ পৰা কৰায়ত্ব কৰিছে সৰবৰাহীকেইটা সৰবৰাহী 2টা হৈছে ৰাজিকুল আলী আৰু ছফিকুল ইছলাম ধৃত সৰবৰাহী 2টাৰ ঘৰ হৈছে শোণিতপুৰত মৰিয়নীৰ চেলেংহাট ৰেল ষ্টেচনত অঘটন নিশা ভয়ংকৰ বিপদৰ পৰা কথমপি ৰক্ষা পৰিছে ৰাজধানী এক্সপ্ৰেছ বৈদ্যুতিক তাঁৰ লাগি ধৰিছিল ৰাজধানী এক্সপ্ৰেছৰ চকাত কিন্তু কথমপি ৰক্ষা পৰে নাৰেংগী চদ্ৰপুৰ ঘাইপথৰ কাষৰ নলাত উদ্ধাৰ হৈছে যুৱকৰ মৃতদেহ মৃতদেহটো মাধৱ শৰ্মা নামৰ যুৱকজনৰ বুলি চিনাক্ত কৰা হৈছে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহটো কামৰূপৰ আঠাৰা গাঁৱত ভয়ংকৰ ঘটনা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি দপদপকৈ জ্বলি উঠিছে চলন্ত ডাম্পাৰ দুৰ্ঘটনাতেই তাতে মৃত্যু হৈছে ডাম্পাৰখনৰ চালক তৌফিক আলী 4-লেনযুক্ত পথৰ দুৰৱস্থা 4 মাহ ধৰি নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাৰ বিৰুদ্ধে শিৱসাগৰ বালিয়া তিনিআলিত ৰাইজৰ কৰিছে তীব্ৰ প্ৰতিবাদ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ প্ৰতিষ্ঠান হাই হাই আঁচনি নালাগে ঘাইপথ লাগে আদি শ্লোগানেৰে উত্তাল কৰি তুলিছে পৰিৱেশ কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত পৰ্যটকৰ কেমেৰাত বন্দী হৈছে কেপ লেংগুৰ বান্ধ টুপিমুৰীয়া বান্দৰ পূৰ্বে খুব কম পৰিমাণে কাজিৰঙাত দেখা পোৱা গৈছিল এই বান্দৰ সংগীত নাটক একাডেমী আৰু পণ্ডিত বিছমিল্লা খা যুৱ বঁটা লাভ কৰে সত্ৰৰূপী মাজুলীৰ 3গৰাকী বিশিষ্ট শিল্পীক উষ্ম আদৰণি জনোৱা হয় মাজুলীত উপস্থিত হোৱাৰ লগে লগে 3গৰাকী শিল্পীক উত্তৰ কমলাবাৰী সত্ৰ সত্ৰাধিকাৰ চৰাত বিধায়ক ভুৱন গামে সম্বৰ্ধনা জনায় টাই আহোম যুৱ পৰিষদ অসম টাইপাৰ বীৰাংগনা মোনা গাভৰুৰ বঁটা ঘোষণা কৰা হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰাক্তন অধ্যাপিকা ডঃ অৰ্পণা কোঁৱৰলৈ আগবঢ়োৱা হৈছে মোনা গাভৰুৰ বঁটা আহোম জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ দাবীত 1 মাৰ্চৰ পৰা ধাৰাবাহিক আন্দোলন ঘোষণা টাই আহোম যুৱ পৰিষদৰ
অমাগত লোকসভা নির্বাচন খেলিব সাংসদ নবকুমার হৰণীয়া জাতিগত প্ৰমাণপত্ৰক লৈ কিছু বিপাঙত পৰিছিল নবকুমার হৰণীয়া নবহৰণীয়া কয় এয়া তেওঁৰ বিৰুদ্ধে ৰাজনৈতিক ষড়যন্ত্ৰ উন্নত জাতৰ বগৰী খেতিৰে স্বাৱলম্বী হৈছে বাক্সাৰ দুই যুৱক প্ৰায় 4 বিঘা মাটিত বগৰী খেতি কৰি বছৰি 4 লক্ষাধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে যুৱকজন লোকসভা নির্বাচনের প্রাক মুহূর্তে প্রায় কংগ্রেস শূন্য হয়ে পড়েছে এটা কংগ্রেস কমলাক্ষরে পুরকায়স্ত কংগ্রেস দলের পর আঁতরি অহার পিছতে প্রায় সংখ্যক তৃণমূল কর্মী এড়িছে এটা কংগ্রেস আমিনগাঁওত বিয়াগুম ভূমি কেলেঙ্কারি সংঘটিত হয়েছে আমিনগাঁও নুমলি জলা জলাশয়ের সরকারি ভূমি একাংশ ভূমাফিয়ায় সরকারি রাজহ কিস্তি দিয়ে নিজের নামত পট্টা করে বিক্রি করে আছে যাক লো এটা সৃষ্টি হয়েছে সংঘাত দবকাত ভূমাফিয়া তাণ্ডব দবকার রয়ার পারগাঁওত এটা জলসিঞ্চন নলার মাটি বিক্রি করেছে ভূমাফিয়ায় ওয়ার্ড সদস্য শরীফউদ্দিন বিভাগের কর্মচারী আলী আহমেদ আর আন সহযোগীর সঙ্গে মিলি করে আছে মাটি বিক্রির কাম কংগ্রেস আর বিরোধী মিত্রজোঁটক তীব্র সমালোচনা মঙ্গলদৈ লোকসভা সমষ্টির সাংসদ দিলীপ শইকীয়ার নির্বাচনী রাজনীতিত কংগ্রেস দলের মিত্রজোঁটর সফলতা শূন্য বলে কটাক্ষ করেছে দিলীপ শইকীয়া কলিয়াবর ফিলঘাটত জাহাজর উপস্থিত হয়েছে বিদেশী পর্যটকের একটা দল ঢোলর চাপরত বিহু নাচি মতলিয়া হয়ে পড়েছে বিদেশী পর্যটক রহাত রাষ্ট্রীয় পথৰ ওপৰত ফ্লাইঅভাৰ নির্মাণৰ নামত ব্যাপক অনিয়ম জনসাধাৰণৰ সুবিধা অসুবিধাৰ প্ৰতি পিঠি দি নির্মাণকারী সংস্থা ডিবিএল নামৰ কোম্পানীটোৱে ময়মতলিৰে চলাই আছে ফ্লাইঅভাৰৰ নির্মাণ কাৰ্য মানস ৰাষ্ট্ৰীয় উদ্যান ঢেকিয়াপতীয়া বাঘৰ মুক্ত বিচৰণে আমোদ দিছে পৰ্যটকসকলক ৰাষ্ট্ৰীয় উদ্যানখনৰ ভূঞাপাৰা ৰেঞ্জত দেখিবলৈ পোৱা গৈছে এটা প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘে চিকাৰলৈ সাজু হৈ থকাৰ দৃষ্টিনন্দন দৃশ্য নগাঁৱৰ কচুৱাত ড্ৰাগছ বিৰোধী অভিযান নগদ 1,09,000 টাকা জব্দ করেছে আর লগতে আজিজুল ইসলাম নামৰ এজন লোকক গ্রেপ্তার করেছে প্রার্থী তালিকালৈ দিল্লীত উপস্থিত হয়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা কেন্দ্রীয় নেতৃত্বরে লোকসভা নির্বাচনের প্রার্থিত্ব কেন্দ্রিক আলোচনাত বহিব মুখ্যমন্ত্রীগৰাকী লোকসভা নির্বাচনক লৈ আজি বিয়লি অসমসহ 8 রাজ্য বিজেপি নেতৃত্বরে বৈঠক রাষ্ট্রীয় সভাপতি জে পি নাড্ডার অধ্যক্ষতাত হব এই বৈঠক অসম উত্তরাখণ্ড মধ্যপ্রদেশ গুজরাট ঝাড়খণ্ডের লগতে আন তিনিখন রাজ্যের নেতৃত্বরে হব কোর কমিটি বৈঠক এই বৈঠকত 8 রাজ্যের লোকসভা নির্বাচন প্রার্থী চূড়ান্ত হওয়ার পূর্ণ সম্ভাবনা আছে চূড়ান্ত হব 5টা সমষ্টি প্রার্থী তালিকা গুৱাহাটী চর্চাত সর্বানন্দ সোণোৱালের নাম লগতে চর্চাত আছে কুইনুজার রানা প্রতাপ কলিতার নাম করিমগঞ্জত শীর্ষত আছে মুন স্বর্ণকারর নাম কুইনুজা প্রার্থিত বঞ্চিত হলে একমাত্র মহিলা প্রার্থী হব মুন স্বর্ণকার কামাখ্যা প্রসাদ আসা রাজ্যসভার পর লোকসভালয় অনার প্রস্তুতি কাজিরঙা সমষ্টি চর্চাত আছে দীপুরঞ্জন শর্মার নাম বরপেটা সমষ্টি অগপক এড়ি দিয়া সিদ্ধান্ত হব পাৰে দিল্লীর আজির বৈঠকত এছ এস সি পরীক্ষাত ভুয়া পরীক্ষার্থী ধরবলে গিয়ে আজারা আরক্ষী হাতত গ্রেফতার হয়েছে বীর লাচিত থানার 6 সদস্য আরক্ষীর লগত সহযোগ নকৰি আরক্ষীর তর্কাতর্কিত লিপ্ত হয়েছিল বীর লাচিত থানার 6 সদস্য বহুকেজন বহিরাজ্য প্রার্থীর এডমিট আর নথিপত্র কাঢ়ি লৈছিল বীর লাচিত থানার সদস্যজনে আর গ্রেফতার হয়েছে বীর লাচিত থানার তপন শর্মা বিকাশ অসম জয়ন্ত শর্মা বিক্রম কলিতা কারুণ স্বর্গিয়ারী আর রাজেশ দেউরী রহার চাপর মুখ ড্রাগসর বিরুদ্ধে আরক্ষীর অভিযান অভিযানত জব্দ হয়েছে 3টা ক্রিস্টা সাবুনের বাকস কিলার হাইওয়ে পরিণত হয়েছে এটা গুয়াহাটির 27 নং রাষ্ট্রীয় ঘাইপথ বিগত একটা সপ্তাহত ANH 27 প্রাণ হেরাবলগা হয়েছে 8 লোকে তীব্র বেগত ডাম্পারের চলাচল স্ট্রিট লাইটের অভাব রেলিং নথকার বাবে প্রতিদিনে সংঘটিত হয়ে আছে পথ দুর্ঘটনা খবর আর আছে কিন্তু তার আগে একটা সরু বিরতি ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল তপন দত্তবৰুৱা নলবাৰী এগৰাকী যুৱ উদ্যোগী আৰু যুৱ এগৰাকী কৃষক ইজন কৃষকে এতিয়া অসমৰ সিমূৰৰ পৰা সিমূৰলৈ এই যিটো মাছৰুমে হওক বা মাছ মীন পালনে হওক ইয়াৰ জৰিয়তে নিজৰ চিনাকি দিবলৈ সক্ষম হৈছে অসমৰ যথেষ্ট সংখ্যক মানুহে তপন দত্তবৰুৱাক জানে তপন দত্তবৰুৱাৰ এই প্ৰয়াসক বিভিন্নজনে ধন্যবাদ জনায় বিভিন্নজনে ইয়ালৈ আহে এই অঞ্চলটো চাই এই কৃষিভূমি দৰ্শন কৰে পৰিদৰ্শন কৰে তেওঁৰ কৃষি পথাৰ চাই এইদৰে আচলতে তপন দত্তবৰুৱা 200 বিঘা মাটিত বৰ্তমান 200 বিঘা মাটি আপোনাৰ 200 বিঘা মাটিত এই ধৰণৰ যি আপোনাৰ মীন পালনে হওক বা অন্য মীন পালনৰ সমান্তৰালকৈ ছাগলী পালন বা মাছৰুমৰ খেতি একে ঠাইতে কিদৰে কৰিব পাৰি সেয়া দেখাইছে লগতে এই অঞ্চলৰ বিভিন্নজনক সংস্থাপন দিবলৈ সক্ষম হৈছে Thank you.
এজুপা হৈছে সাবা স্নেক গ্রাস আৰু এজুপা আমাৰ অসমৰ গছ নহয় এজুপা বাহিৰৰ গছ হয় এই গছজোপা আসলতে ক্যান্সার প্রতিরোধী বলে খুব চর্চা চলি আছে আর যদি আপনি নেটত সার্চ করে চাই গছজোপা তো দেখব যে ক্যান্সার সলিউশন বুলিয়ে গছজোপা দিয়া আছে একচুয়ালি এই গছজোপার পাতর রসটো যদি গ্রিন জুস হিসাবে খায় তেনহলে ইয়াত ইমান বেশি এন্টি অক্সিডেন্ট আছে আর ইমান বেশি মিনারেলস আছে যিখিনিয়ে আমার যাক সিস্টেমেটিক ডিজর্ডার ডিজিজ কেবল ক্যান্সারে নহয় ধর থাইরয়েড বা ডায়াবেটিস বা হাই ব্লাড প্রেসার এই যাক আছে সাধারণত আমার সিস্টেমেটিক ডিজর্ডার ডিজিজ সকলবিলাকতে এই কাম করে কারণ বহুত বেশি পরিমাণে এন্টি অক্সিডেন্ট থাকে আর এন্টি অক্সিডেন্ট থাকলে ক্যান্সার তো এন্টি অক্সিডেন্ট বেশি পরিমাণে দেহত থাকলে ক্যান্সার নহয় তো সবে জানে তো এই গছজোপা আসলতে এজোপা ডক্টর অঞ্জলি পাঠকে দিল্লিত থাকে এনে অরিজিনাল তো মই ইমান নাজানো কিন্তু এগারী নেচাপেথির ডক্টর হয় এজন মানুষ খেতে করবলে দিছিলে তারপর দুর্লভ গগৈ ডাঙরিয়া ইয়ালে আনিলে তারপর আমি ইয়াতে খেতে করছো আর ইয়ারপা আমিও রেগুলার ইয়ার জুস খাও গ্রিন জুস আর এই যদি খায় এন্টি অক্সিডেন্টের পরিমাণ গাত বাড়ি থাকবে তেতিয়া সিস্টেমেটিক ডিজর্ডার বিলাক নহয় মানে মানুষের শরীরের ভিতরের যাক অর্গেনের দুর্বলতার কারণে যাক বেমার হয় সাধারণত ক্যান্সার যি কারণ হয় সেই নহবই যদিও ইয়ার গ্রিন জুস তো সদায় নেখালেও পুরা রেগুলার নেখালেও মাঝে মাঝে যদিও খাই থাকে তো ই বহুত মানে উপকার করে তো আমি নিজে ব্যবহার করে ইয়ার প্রমাণ পাইছো মানে এই উদ্ভিদ ধরনের অঞ্চল প্রতিপালনের কিনা গুরুত্ব প্রদান এতিয়া যেতিয়া অঞ্জলি পাঠকে দিল্লিত আনি ইয়ার খেতে করেছিল তেতিয়া তাত ইমান হোৱা নাছিলে ভাল তাৰপিছত অসমত আমি যেতিয়া কৰিলে কিন্তু অসমত ইয়াৰ অসমৰ পৰিবেশ ইয়াৰ কাৰণে সাংঘাতিক চুইটেবল হয় অসমত মানে ইয়াক ৰুই দিলে হৈ যায় য'ত সেইটো বেলেগত নহয় এতিয়া আমাৰ আমিবোৰে ৰুইছোঁ এইবিলাক দেখিছে বহুত গছ লগাইছোঁ লগোৱাৰ ঠিক বতৰটো যদি এনেকুৱা পায় বৰষুণ চৰষুণ ধুনীয়াকৈ পায় বাৰিষা বেছি বাঢ়ে গছজোপা এক দুই মাহতে গছজোপা একদম সৰু পুলি এটা গৈ দুফুট তিনিফুট ওখ হৈ ধুনীয়া জোপোহা গছ হৈ যায় আৰু বহুত পাত হয় মানে অসমৰ পৰিবেশত ইয়াক বৰ বেছি আপডাল কৰিবলগীয়া বিশেষ নাই আৰু অসমৰ কাৰণে ই বহুত চুইটেবল হয় আৰম্ভ নমস্কাৰ প্ৰিয় দৰ্শক আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি এখন বিশেষ ৰেষ্টুৰেণ্টলৈ আহিছো গুৱাহাটীৰ জুৰুত আৰু চিৰিয়াখানৰ সন্মুখতে ঠিক আপোনালোকে দেখিবলৈ পাব পে পাৰ মিনিট নামৰ ৰেষ্টুৰেণ্টখন হয়তো বহুলোকে গম পায় আৰু বহুলোকে হয়তো কুইনুজাক পুনৰ গুৱাহাটী লোকসভা সমষ্টিৰ পৰা বিজেপি প্ৰাৰ্থী হিচাপে নিবিচাৰে দুধনৈ বিজেপি নেতাকৰ্মীসকলে কুইনুজাৰ বিগত কাৰ্যকালক লৈ সন্তুষ্ট নহয় কৰ্মকৰ্তাসকল ধুবুৰী লোকসভা সমষ্টিৰ পূব গোৱালপাৰা চৰ অঞ্চলত উন্নয়নৰ ফুকুলা স্বৰূপ বিধ্বস্ত পাক পথ জৰাজীৰ্ণ দলঙেৰে বৃহত্তৰ অঞ্চলটোৰে ৰাইজে কৰিছে দুৰ্বিষহ যাত্ৰা ইম্ফলৰ ৱাংখেড ভয়ংকৰ ঘটনা আৰক্ষী অধীক্ষক এম অমিত সিঙৰ বাসগৃহলৈ লক্ষ্য কৰি অচিনাক্ত বন্দুকধাৰী দুৰ্বৃত্তই কৰিছে গুলীচালনা মুম্বাইৰ সমীপৱৰ্তী মীৰা ৰোডত ভয়ংকৰ অগ্নিকাণ্ড আজাদ নগৰ ময়দান অঞ্চলৰ এটা জুপুৰীত অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে তুংগত উঠিছে শিৱসাগৰ ঐতিহাসিক শিৱদৌলত মহাশিৱৰাত্ৰি প্ৰস্তুতি 4 ফেব্ৰুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰীলৈ ছয়দিনীয়াকৈ অনুষ্ঠিত হ'ব মহাশিৱৰাত্ৰি পূজা শিৱসাগৰ দৌল উন্নয়ন পৰিষদ আৰু প্ৰশাসনৰ উদ্যোগত চলোৱা হৈছে মেলাৰ ব্যাপক প্ৰস্তুতি হাজাৰ দেশী বিদেশী পৰ্যটকৰ সমাগম ঘটিব শিৱৰাত্ৰি মেলা ত্ৰিপুৰী যমুনা মণ্ডলৰ মৃত্যুৰ ন্যায় বিচাৰি হাবাথুৰি খাইছে দুৰ্ভগীয়া পিতৃয়ে 2023 চনৰ 22 ডিচেম্বৰত বিচনাৰ পৰাই নিৰুদ্দেশ হৈছিল কিশোৰীগৰাকী 25 ডিচেম্বৰত ঘৰৰ পিছফালৰ হাবিত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহ পংকজ চৰকাৰ নামৰ যুৱকজনে কিশোৰীগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে এজাহাৰতো উল্লেখ কৰিছে পিতৃয়ে যুৱকজনৰ নাম উল্লেখ কৰিছে কিন্তু অতি ৰহস্যজনকভাৱে আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে যুৱকজনৰ বিৰুদ্ধে রঙিয়া মহাবিদ্যালয়ত বিষ্ণুপ্রসাদ রাভা জ্যোতিপ্রসাদ আগরওয়াল আর ডক্টর ভূপেন হাজরিকার প্রতিমূর্তি উন্মোচন আবক্ষ মূর্তি নির্মাণের 2020-21 বর্ষর মহাবিদ্যালয় ছাত্র সংস্থার সাধারণ সম্পাদক মানস প্রতিম কলিতায় পুঁজির পর 44,000 টাকা আর 2022-23 বর্ষর ছাত্র সংস্থায় পুঁজির পর প্রায় 1.5 লাখ টাকা অরিহণা হিসাবে আগবাইছিল রঙিয়া মহাবিদ্যালয়ত তিনিটা প্রতিমূর্তি উন্মোচন করে মহাবিদ্যালয় পরিচালনা কমিটির সভাপতি তথা শ্রীমন্ত শঙ্করদেব সংঘৰ পদাধিকার ভবেন্দ্রনাথ ডেকায় আবক্ষ মূর্তি উন্মোচন উপলক্ষে আয়োজন করা অনুষ্ঠানত ছাত্র ছাত্রীসকলের মহাবিদ্যালয়খনের অধ্যাপক আর অধ্যাপিকাসকলেও উপস্থিত থাকে
অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ প্ৰেক্ষাগৃহত বিশিষ্ট সাহিত্যিক হৰিনাৰায়ণ দত্ত বৰুৱা স্মাৰক বক্তৃতানুষ্ঠান অনুষ্ঠান অনুষ্ঠিত হয়। অনুষ্ঠানটি আনুষ্ঠানিকভাৱে উদ্বোধন কৰে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্য হাজৰিকাই। অনুষ্ঠানৰ মূল বিষয়বস্তু আছিল সমাজত শাস্ত্ৰ ভূমিকা আৰু হৰিনাৰায়ণ দত্ত বৰুৱাৰ অৱদান। মহানগৰীত পুনৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। লালুংগাঁও ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনাত এজন যুৱকৰ মৃত্যু হৈছে। দীপাংকৰ ৰংপি ওৰফে পাংক নামৰ যুৱকজনৰ মৃত্যু হৈছে। উদয়মান ক্ৰিকেটাৰ আছিল দীপাংকৰ ৰংপি। নলবাৰীৰ ডাবল মাৰ্ডাৰ ঘটনাৰ নতুন পাক। আৰক্ষী জেৰাত অভিযুক্ত জগদীশ হালৈৰ স্বীকাৰোক্তিত চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। জগদীশ হালৈয়ে পত্নীৰ পুত্ৰ সমন্বিতে আত্মহত্যাৰ প্ৰস্তাৱ দিছিল, কিন্তু পত্নীয়ে সেই প্ৰস্তাৱ মানি নলোৱাত গামোচাৰে ডিঙি চেপি হত্যা কৰিছিল পত্নী আৰু পুত্ৰক। দীপাংকৰ পুত্ৰৰ চিকিৎসা ব্যয়ক লৈ সৰ্বছাত্ৰ হৈ পৰিছিল জগদীশ হালৈয়ে। লৈছিল পৰিয়ালৰ এনে আত্মহননৰ পথ। প্ৰথমে পত্নীক হত্যা কৰাৰ পিছতে পুত্ৰক হত্যা কৰিছিল জগদীশে। গাড়ীৰে মৃতদেহ নিয়াৰ পৰিকল্পনা কৰিছিল জগদীশে, কিন্তু মৃতদেহ নিব নোৱাৰি বিচনাতে এৰি আলিপুৰ দুৱাৰলৈ পলায়ন কৰিছিল জগদীশে। উত্তৰ প্ৰদেশৰ 10খন আসনৰ বাবে হোৱা নিৰ্বাচনত 8খনতে সমাজবাদী পাৰ্টী, বহুজন সমাজ পাৰ্টীৰ বিধায়ক ভোট দি জিকালে বিজেপি প্ৰাৰ্থীক। ইণ্ডিয়া এলায়েন্সৰ অন্যতম মিত্ৰ দল অখিলেশ যাদৱৰ সমাজবাদী পাৰ্টীৰ বিধায়কে বিজেপি প্ৰাৰ্থীক ভোট দিয়াটোৱে দলটোত বিশ্বাসহীনতাৰ ৰাজনীতিকে প্ৰতিফলিত কৰিছে। আনহাতে কৰ্ণাটকত দেখা গৈছে বিপৰীত ছবি। কৰ্ণাটকৰ 4খন আসনৰ 3খনতে বিজেপি বিধায়কে ভোট দি জয় কৰালে কংগ্ৰেছ পাৰ্টীক। গুৱাহাটীত খুটখুৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। হাতীগাঁও আৰক্ষীৰ অভিযানত আটক কৰিছে জাকিৰ হুছেইন নামৰ এটা খুটখুৰ। খুটখুৰটোৰ পৰা জব্দ কৰা হৈছে নথি পত্ৰ, কেইবাটাও কম্পিউটাৰ। শৰাইঘাট নামৰ এটা ছচাইটি খুলি বহু লোকক ধন দিছিল খুটখুৰটোৱে। মহানগৰীৰ ফটাশিলত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে। ক্ৰাইম ব্ৰাঞ্চ আৰু ফটাশিল আৰক্ষীৰ অভিযানত 29টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ এজনক গ্ৰেপ্তাৰ কৰিছে। ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাতে হাতে লোটে গ্ৰেপ্তাৰ হয় সুব্ৰত শংকৰ নামৰ যুৱকজন। মহানগৰী থানাৰ পৰা ড্ৰাগছৰ বিৰুদ্ধে STFৰ অভিযান। অভিযানত 18টা হেৰইন ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে। অভিযানত আটক হৈছে স্বপন ৰয় নামৰ এটা ড্ৰাগছ পেডলাৰ। গুৱাহাটী পাৰ্লাৰ কাণ্ডৰ তদন্ত অব্যাহত আছে। চক্ৰটো নায়ক ৰুমি নায়কক গ্ৰেপ্তাৰ কৰিছে। জুৰদৰ পৰা গ্ৰেপ্তাৰ হৈছে ৰুমি নায়ক। 4টা অখ্যাত পৰ্টেলৰ সাংবাদিক বুলি দাবী কৰে ৰুমি নায়কে। ডিগবৈ কৈলাশপুৰ পঞ্চায়তৰ দীঘলী পথাৰত উন্নয়নৰ ফুপুলা স্বৰূপ। অঞ্চলটোৰ বাট পথৰ দুৰাৱস্থাই জলাকলাক পাইছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজক। বিধ্বস্ত পথটোৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এতিয়া এম্বুলেঞ্চ। পথৰ দুৰাৱস্থাৰ বিষয়ে বহুবাৰ আবেদন জনোৱাৰ পিছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ কৰিছে স্থানীয় লোকে। স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাৰ বিৰুদ্ধে ক্ষোভ স্থানীয় লোকৰ। মেৰাপানী আৰক্ষী থানা অন্তৰ্গত 2নং গমাৰী গাঁৱত কুৰিয়াত নিৰ্মিত সন্দেহজনক যন্ত্ৰ উদ্ধাৰ কৰা হৈছে। পেৰাচুট সদৃশ যন্ত্ৰটো গাঁওখনত আহি পৰাত গাঁওবাসীৰ মাজত সৃষ্টি হৈছে আতংকৰ ঘটনাস্থলীত CRPFৰ এটা দল উপস্থিত হৈ যন্ত্ৰটো উদ্ধাৰ কৰি গতাই দিছে আৰক্ষীক। 9 মাৰ্চত প্ৰধানমন্ত্ৰী উন্মোচন কৰিব লগা হোলোঙাপাৰৰ লাচিত মৈদাম সাংস্কৃতিক প্ৰকল্পৰ কামৰ অগ্ৰগতিৰ বুজ ল'লে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই। যোৰহাট লোকসভা সমষ্টি প্ৰাৰ্থীৰ পেনেলক লৈ তৃণমূল কৰ্মীসকলৰ লগত আলোচনাত মিলিত হয় মন্ত্ৰীগৰাকী। আনহাতে ৰাণা গোস্বামী বিজেপি যোগদান প্ৰসংগত জয়ন্ত মল্লবৰুৱাই কয় যাৰ কোনো ক্ৰিমিনেল ৰেকৰ্ড নাই তেনেলোকক বিজেপিত আদৰিবলৈ সদায় সাজু। আনহাতে কংগ্ৰেছ দল গান্ধী আৰু নেহৰু পৰিয়ালৰ মাজতে আবদ্ধ বুলি কটাক্ষ কৰে জয়ন্ত মল্লবৰুৱাই। বোকাখাটলৈ গৌৰৱ কঢ়িয়াই আনিলে দেৱজিৎ পেগুৱে। 6 বছৰ কঠোৰ অনুশীলনৰ পিছত দেৱজিৎ পেগুৱে লাভ কৰিলে 2024ৰ মিষ্টাৰ এছিয়া সন্মান। কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি দলৰ তৎপৰতা। বোকাখাটত উপস্থিত মন্ত্ৰী পীয়ুষ হাজৰিকা। গোলাঘাট জিলাৰ বিজেপিৰ সভাপতি দেৱপ্ৰদীপ বৰুৱাৰ লগতে বিভিন্ন নেতাৰে আলোচনাত মিলিত হয় মন্ত্ৰী হাজৰিকা। বোকাখাট গোলাঘাট সৰুপথাৰ খুমটাই দেৰগাঁও সমষ্টিৰ মণ্ডল সভাপতিসহ দলীয় নেতাৰ সাক্ষ্য গ্ৰহণ। ডিমৰিয়াৰ জালিখৰা বিলত এইবাৰ মাছৰ পৰিৱৰ্তে উদ্ধাৰ হৈছে শ শ চাবি। মাছ মাৰিবলৈ যোৱা স্থানীয় যুৱকে জালিখৰা বিলৰ পাৰত উদ্ধাৰ কৰে শ শ দুচকীয়া বাহনৰ চাবি। এইসমূহ চাবি কিদৰে জালখিৰা বিলৰ পাৰত আহিছে সেই সম্পৰ্কে এতিয়াও জানিব পৰা হোৱা নাই। এক যুগান্তকাৰী উন্নয়ন চেন্নাইৰ আৰ্কিড ফাৰ্মৰ সহযোগ আৰু সমৰ্থনত অসমীয়া বিজ্ঞানী মুকুট গোহাঁয়ে স্থাপন কৰিলে মাইলৰ খুঁটি। ইউনাইটেড ষ্টেটছ অফ ফুড এণ্ড ড্ৰাগছ এডমিনিষ্ট্ৰেশ্যনে অনুমোদন জনালে তেওঁলোকৰ নতুন এণ্টিবায়'টিক এমেটাছ বেক্টামত। এই স্বীকৃতিৰ পিছতে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে গৱেষক অধ্যাপকগৰাকীয়ে। ফুড এণ্ড ড্ৰাগ এডমিনিষ্ট্ৰেশ্যনৰ অনুমোদন লাভ কৰা ভাৰতবৰ্ষৰ প্ৰথমটো এণ্টিবায়'টিক হিচাপে বিবেচিত হ'ল তেওঁৰ উদ্ভাৱনে। শীঘ্ৰে বিশ্ব বজাৰত বিক্ৰী হ'ব এই এণ্টিবায়'টিক। এই এণ্টিবায়'টিকে ইউৰিনেৰী ট্ৰেক ইনফেকশ্যন আৰু নিমনিয়া আদি ৰোগত ভোগা সমগ্ৰ বিশ্ব কোটি কোটি লোকৰ ৰোগ নিৰাময় কৰিব পাৰিব। উল্লেখ্য যে গৱেষণাগাৰত আৱিষ্কৃত অত্যন্ত ক্ষুদ্ৰাংশহে বাস্তৱিকতে প্ৰয়োগৰ ক্ষেত্ৰত সফলতাৰ মুখ দেখে। এই ক্ষেত্ৰত সফলতা লাভ কৰিলে এই এণ্টিবায়'টিক। মাননি বৃদ্ধিৰ দাবীকে ধৰি চৰকাৰী বঞ্চনাৰ অভিযোগত প্ৰতিবাদ। হাজাৰ হাজাৰ অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদত উত্তাল হৈ পৰে সচলৰ ধৰ্ণাস্থলী। শিৱসাগৰ জিলাত ফাৰ্মাচিষ্ট অবিহনে এতিয়া এছাম ব্যৱসায়ীয়ে ফাৰ্মাচী খুলি ৰোগীৰ জীৱনক লৈ হেতালি খেলিছে। ফাৰ্মাচী এক্ট আৰু ড্ৰাগছ এণ্ড কছমেটিক
আইন উলংঘা কৰি চলাই আহিছে ফার্মাসি তথ্য জনা অধিকার আইনৰ অধীনত লাভ কৰা তথ্যত পোহৰ লৈ আহিছে এই ভয়ংকৰ তথ্য জিলা ঔষধ পৰিদৰ্শকৰ পৰা প্ৰাপ্ত তথ্য অনুসৰি জিলাখনত আছে 318খন ফার্মাসি কিন্তু ইয়াৰ উপৰি বেদবাৰী পোৱাৰপুৰ মৌজাত প্ৰয়োজনীয় অনুজ্ঞাপত্ৰ নথকাকৈ একাধিক ব্যৱসায়ীয়ে অবৈধভাৱে চলাই আহিছে ফার্মাসি অতি পৰিতাপৰ বিষয় যে বহু সংখ্যক ফার্মাসিতে নাথাকে ফার্মাসিষ্ট বড়ো ধানৰ খেতিয়ে একমাত্ৰ ভৰসা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলৰ একাংশ কৃষকৰ সেয়েহে কাজিৰঙা কৃষিভূমিত দেখা পোৱা গৈছে কৃষকৰ ব্যস্ততা তাৰ মাজতে প্ৰতি বছৰে বানে ধুনীয়া অঞ্চলটোৰ কৃষকক ক্ষতিপূৰণ বাদেই খবৰ নোলোৱাৰ অভিযোগ কৰিছে বিভাগৰ বিৰুদ্ধে বসন্ত ফুলৰ মেলালৈ হাজোল কাছুং কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ প্ৰায় প্ৰতিজোপা দুষ্প্ৰাপ্য অৰ্কিড ইতিমধ্যে যেন অৰ্কিডসমূহৰ মাজত আৰম্ভ হৈছে ফুল ফুলাৰ প্ৰতিযোগিতা বছৰটোৰ ভিতৰতে বসন্ত ঋতুত সৰহ সংখ্যক অৰ্কিড ফুলি উঠে এই উদ্যানত জৈৱ বৈচিত্ৰতাৰ মেট মৰা সম্ভাৰস্বৰূপ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানক এক প্ৰকাৰ সোঁত বৈছে এতিয়া পৰ্যটকৰ যাৰ ফলত অৰ্কিড উদ্যানৰ সৈতে জড়িত শতাধিক কৰ্মচাৰীৰ মুখত বিৰিঙিছে হাঁহি কৰ্মচাৰীসকলৰ বছৰজোৰা আবদাৰৰ ফলতে ফুলি উঠিছে এনেদৰে প্ৰতিজোপা অৰ্কিড উত্তৰ পূবত 70 হেক্টৰ ৰবৰ বাগিচা সাধন উত্তৰ পূবত ৰবৰ বাগিচা অভিযানত 3 বছৰত ইনৰোড প্ৰকল্পৰ অধীনত প্ৰায় 7,000 হেক্টৰ মাটি প্ৰাকৃতিক ৰবৰৰ বাগিচাৰ অধীনলৈ অনা হৈছে ইয়াৰ দ্বাৰা 3 বছৰৰ ব্লকত উত্তৰ পূবত এতিয়ালৈকে লাভ কৰা সৰ্বোচ্চ নতুন বাগিচাসমূহৰ ভিতৰত হৈছে অন্যতম এই প্ৰক্ৰিয়াত এই প্ৰকল্পৰ অধীনত এতিয়ালৈকে 3 কোটিৰো অধিক গছ ৰোপণ কৰা হৈছে যিয়ে উত্তৰ পূব ৰাজ্যৰ 93খন জিলাৰ প্ৰায় হিতাধিকাৰীক উপকৃত কৰিছে ইনৰোড প্ৰকল্পৰ ফলত অঞ্চলটোৰ নাৰ্চাৰীসমূহ সজীৱ কৰি তোলা হৈছে বৰ্তমান 81খন প্ৰমাণিত নাৰ্চাৰীৰ পৰা ৰোপণ সামগ্ৰী ক্ৰয় কৰা হৈছে জামুগুৰিহাটৰ টিপিয়াৰ ব্যৱসায় কেন্দ্ৰত অত্যাধুনিক বেটাৰী উদ্যোগ স্থাপন কৰা হৈছে অঞ্চলটোৰ যুৱক মিণ্টু ৰাজবংশীয়ে সুদূৰ পুনেৰ পৰা ক্ৰয় কৰি আনি টুকীয়া ব্যৱসায় কেন্দ্ৰত স্থাপন কৰিছে অত্যাধুনিক মেচিন ফলত ৰাইজে এতিয়াৰ পৰা দূৰ দূৰণিৰ বেটাৰী দোকানলৈ যোৱাৰ পৰা ৰেহাই পাব শোণিতপুৰ জিলাৰ মিছামৰীয়া জীয়াগাভৰু গাঁৱৰ এগৰাকী 70ৰ ঊৰ্ধৰ মহিলাৰ অৱস্থাই চকু সেমেকাব আপোনাৰো 70ৰ ঊৰ্ধৰ মনেশ্বৰী ভূঞাই জীৱন কটাইছে এটা ভঙা জুপুৰি পঞ্চায়ত তথা অন্যান্য জনপ্ৰতিনিধিৰ প্ৰতিশ্ৰুতি পৰিণত হৈছে এতিয়া ফুটুকাৰ ফেনলৈ বৰ্ষীয়ান মহিলাগৰাকীয়ে কোনো সাহায্য নোপোৱাৰো অভিযোগ হাত ধৰি বাগৰি পৰিছে এতিয়া হাতী ধৰি বাগৰি পৰিছে একালৰ হাতী ফন্দি কলিয়াবৰ ৰবীন্দ্ৰ দাস হাতী বন্ধা গীত গোৱালপৰীয়া লোককে জুৰি বুকুকাই কান্দি পৰিছে আৱেগিক হৈ পৰিছে স্বামী শ্ৰীহাল দুটৰাক নিজে নিজ হাতে গুণমালা খোদিত কৰি শিল্পী ৰবীন্দ্ৰ দাসে বৰ্তমান এলাগি হৈ পৰিছে বৰষুণত চৰিয়া পাতি জৰাজীৰ্ণ গৃহত বসবাস কৰিছে শিল্পীগৰাকীয়ে ৰঙাপাৰা সাৰ্বজনীন শ্ৰী হনুমান মন্দিৰত অখণ্ড নাম কীৰ্তন আয়োজন কৰা হৈছে ভক্তবান ৰাইজে আয়োজন কৰিলে অখণ্ড নাম কীৰ্তন অখণ্ড নাম কীৰ্তনৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি ওলোৱা হৈছে বিশাল কলহ যাত্ৰা যাত্ৰাত অংশগ্ৰহণ কৰিছে শতাধিক ভক্তই কোকৰাঝাৰত সম্পন্ন 3-দিনীয়া পৰ্বতাৰোহণ প্ৰশিক্ষণ শিবিৰ প্ৰশিক্ষণৰ অন্তত বাক্সাৰ ঋষিখাং বসুমতাৰী আৰু ওদালগুৰি চিত্ৰা ৰাজ নিম্বুক শ্ৰেষ্ঠতলৈ ট্ৰেইনীৰ বঁটা প্ৰদান কৰা হৈছে বিটিআৰ চৰকাৰৰ ক্ৰীড়া বিভাগৰ উদ্যোগত অনুষ্ঠিত প্ৰশিক্ষণ শিবিৰত অংশগ্ৰহণ কৰিছিল 50গৰাকী প্ৰশিক্ষাৰ্থীয়ে কলিয়াবৰ শিলঘাটৰ ঐতিহাসিক স্থান ভ্ৰমণ বিদেশী পৰ্যটকৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণৰ বাবে চুকাফা খোজত অহা ইংলেণ্ড আমেৰিকাৰ এটা পৰ্যটকৰ দলে খোজকাঢ়ি ভ্ৰমণ কৰে শিলঘাট ব্ৰিটিছে 1935 চনত ৰাজনগৰ হিচাপে স্বীকৃতি দিয়া শিলঘাট ভ্ৰমণ কৰি উৎফুল্লিত হৈ পৰে দলটো নগাঁও জিলাৰ পৰ্যটকৰ কেন্দ্ৰবিন্দু চাপানালাৰ চম্পাৱতী জলপ্ৰপাত চাপানালাক পৰ্যটকৰ কেন্দ্ৰবিন্দু হিচাপে গঢ় দিবলৈ চৰকাৰে হাতত লৈছে বিভিন্ন পদক্ষেপ চাপানালাক পৰিষ্কাৰকৈ ৰাখিবলৈ চৰকাৰৰ লগতে স্থানীয় বিধায়ক তথা চাপানালাৰ ৰাইজে কৰিছে আহ্বান মহানগৰীৰ জালুকবাৰী স্থিত অনুষ্ঠান অনুষ্ঠিত হৈছে নলবাৰী সোণাপুৰত দিনজোৰা কাৰ্যসূচীৰে মৰিগাঁৱত ৰাজ্যপাল গোলাপ চান্দ কাটৰীয়া উপায়ুক্ত কাৰ্যালয়ৰ বিভিন্ন বিভাগৰ বিষয়া কৰ্মচাৰীয়ে এখন পৰ্যালোচনা সভাত অংশ লয় ৰাজ্যপালগৰাকীয়ে নলবাৰী সোণাপুৰত ড্ৰাগছ সৰবৰাহকাৰী আটক সন্দেহযুক্ত ড্ৰাগছসহ আটক কৰা হৈছে পুলক দাস নামৰ সৰবৰাহকাৰীটো কোকৰাঝাৰৰ বিশ্ব শান্তি মহাযজ্ঞ কোকৰাঝাৰ চহৰৰ বৰফা নগৰস্থিত গ্ৰীণফিল্ডত ব্ৰহ্ম ধৰ্মা সমন্বয়ৰক্ষী কমিটিৰ উদ্যোগত আয়োজন কৰা হৈছে বিশ্ব শান্তিৰ মহাযজ্ঞ আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।